বিটিআরৰ পৰিষদীয় নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটদানলৈ মাজত মাথো দুটা দিন। বাক্সাত যদি চাইকেল ৰেলীৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ৰণদংক, মথনগুৰিত নিৰ্বাচনী প্ৰচাৰ সভাত মুখ্যমন্ত্ৰী, ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ মুখত ফুলনি মানে বাগিচাৰ নতুন ভাৰ্চন, বিজেপি মানে প্ৰগতি, প্ৰগতি মানে বিজেপি, বিজেপি মানে প্ৰগতি, প্ৰগতি মানে বিজেপি। প্ৰথমবাৰলৈ বিটিআৰৰ পৰিষদীয় নিৰ্বাচনত দেখা গৈছে এনে পৰিৱেশ। উৰিছে হেলিকপ্টাৰ, চলিছে হাই প্ৰফাইল নেতাৰ হাই ভল্টেজ প্ৰচাৰ। এই দৃশ্য মথনগুৰি সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰ সভাৰ। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক লগত লৈ গৌতম দাসৰ হৈ প্ৰচাৰ চলাবলৈ যোৱা ৰাজ্যিক বিজেপিৰ সভাপতি, এইবাৰ গায়কৰ ৰূপত ৰঞ্জিত দাসৰ কণ্ঠত ফুলনি মানে বাগিচাৰ নতুন ৰূপ, বিজেপি মানে প্ৰগতি, প্ৰগতি মানে বিজেপি। ফুলনি মানে বাগিচা, বাগিচা মানে ফুলনি, ফুলনি মানে বাগিচা, বাগিচা মানে ফুলনি। এইটোক আমি সলনি কৰি দিছো। এইটো কি সলনি কৰিছো? বিজেপি মানে প্ৰগতি, প্ৰগতি মানে বিজেপি, বিজেপি মানে প্ৰগতি, প্ৰগতি মানে বিজেপি। আমাৰ শালবাৰীৰ কাৰ্যকৰ্তাসকলে বি পি এফক বাদ দি পেলাই বাকী জাকে দিয়ে তেওঁলোকক বিবেক ভোট দিয়াৰ কাৰণে মই আহ্বান জনাইছোঁ। শালবাৰী অঞ্চলৰ ৰাইজকো আহ্বান জনাইছোঁ, বি পি এফক বাদ দি পেলাই আপোনালোকে বিবেক ভোট দিয়ক। নিৰ্বাচনী প্ৰচাৰ সভাত ৰাইজৰ বিপুল উৎসাহ দেখি মুখ্যমন্ত্ৰীয়ে ক'লে বিটিআৰত এইবাৰ বিজেপি চৰকাৰ, পৰিৱৰ্তনৰ স্বাৰ্থত সকলোৱে ভোট দিব বিজেপি প্ৰাৰ্থীক। যোনে যি নকওক কিয় বিজেপি চৰকাৰ হ'ব বিটিআৰ। যোৱা 15 বছৰ যিটো অপশাসন দুৰ্নীতিৰ ইয়াৰ দৃশ্য দেখিলে, তিক্ত অভিজ্ঞতা যিটো পালে, ইয়াৰ পৰা পৰিত্ৰাণ বিচাৰিছে। পৰিত্ৰাণ দিব পৰা এটাই শক্তি আছে বৰ্তমান ভাৰতবৰ্ষত, সেইটো হৈছে বিজেপি। উন্নয়নৰ স্বাৰ্থত এইবাৰ বিটিআৰ বিজেপি চৰকাৰ, এই কথা নিশ্চিত। ৰাজ্যিক সভাপতিয়ে যেতিয়া গীত গাই প্ৰচাৰ চলায়, তেনেহ'লে কেনেকৈনো ৰৈ থাকে বিধায়িকা আঙুৰলতা ডেকাও। কিয়েক গয়বাৰীত প্ৰচাৰ চলাবলৈ গৈ বিধায়িকায়ো গালে খুহুতীয়া গীত, ক'লে বিটিআৰত এইবাৰ বিজেপি চৰকাৰ, এইবাৰ বিজেপি চৰকাৰ, ঘৰে ঘৰে পদুম ফুল ফুলে জান, বিজেপিয়ে জিকিব, বিজেপিয়ে জিকিব চাব। প্ৰচাৰত পিছ পৰি থকা নাই প্ৰমোদ বড়োৰ ইউ পি পি এল দলো। বাইক ৰেলী, যোগদান কাৰ্যসূচীৰে ইউ পি পি এলে গৰম কৰি ৰাখিছে বিটিআৰৰ আকাশ বতাহ। বিটিআৰত বোলে দাদাগিৰি আৰু ধন বিলোৱাতহে ব্যস্ত বি পি এফ প্ৰধান হাগ্ৰামা মহিলাৰী, গতিকে বি পি এফক ৰাইজে ভোট দিয়াৰ প্ৰশ্নই নুঠে। এতিয়া হাগ্ৰামা মহিলাই ইলেকশ্যন জিকিবৰ কাৰণে ভয়ভীত কৰা, দাদাগিৰি কৰা আৰু পইচা বিলোৱা, এই দুটাই। হাগ্ৰামা সুবিধাবাদী মানুহ, সেইকাৰণে সুবিধা ল'বলৈ এতিয়া পইচা বিলাই আছে। পইচা হাগ্ৰামাকে লাগে, ৰাইজৰ পইচা চুচি খালে, এতিয়া ইলেকশ্যনৰ পইচা তেখেতে ইউজ কৰি আছে। আমাক কোনো পইচাৰ দৰকাৰ নাই, নিৰ্বাচন জিকিবলৈ কোনো পইচাৰ দৰকাৰ নাই। য'ত ৰাইজ আছে তাত ৰাইজৰ মেণ্ডেটটোৱে আমাক জিকাই দিব। বিজেপি ইউ পি পি এলৰ সমান্তৰালভাৱে প্ৰচাৰ অব্যাহত ৰাখিছে বি পি এফেও। বাকযুদ্ধ গীত নৃত্যৰে বাসুগাঁৱৰ ভিন্ন প্ৰান্তত বি পি এফ প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলালে হাগ্ৰামা মহিলাৰীয়ে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।